হেল্ল ফ্ৰেণ্ডছ, নতুন এটা ভিডিঅ'লৈ ৱেলকাম জনাইছোঁ। এতিয়া যাব ওলাইছোঁ মই মনোজ ভাইৰ ঘৰত, কাৰণ মোৰ মোবাইল এটা হেক হৈ গ'ল। মনোজৰ তাৰ মানে ব্ৰডবেণ্ড লগোৱা আছে, তো সেইকাৰণে মই মনোজৰ তাতে মানে আপলোড কৰিম বুলি ভাবিছোঁ। তো যিহেতু মানে আপলোড কৰিবলৈ মানে মানে নেট পেকটো নোযোৱা হৈ যায়গৈ, 3 GB হয়গৈ, তো সেইকাৰণে মানে নোৱাৰা হওঁগৈ আৰু এক্সট্ৰা ডেটাও ভৰাবলগীয়া হয়, সেইকাৰণে আৰু বৰষুণ এটুপ দুটুপকৈ দি আছে। মানে আজি বতৰটো ঠিকেই আছে, কিন্তু গৰম পৰিছে, বৰষুণ দিলেও মানে গৰম পৰিছে। তো এতিয়া মই গৈ লওঁ, গৈ আৰু চশমাটো পিন্ধি পাহৰি গ'লোঁ, চশমাটো লৈ লওঁগৈ। তো আজি লাষ্ট ডে' হয় পূজাৰ, কালি নৱমী হয়, কালি দশমী, কাইলৈ শেষ। মনোজৰ ঘৰলৈ আহি পালোঁ, আহি পাই মানে গাড়ী এটা দেখিলোঁ, চিনাকি চিনাকি যেন লাগিছে। এইটো চাওক, কোনোবা আহিছে নেকি? অ মনোজ, কৈ আয়া হে কিয়া হা? এই গাড়ী একদম পেচান পেচান লগ ৰাই না গাড়ী। এই তোমাৰ ইয়াত আহিছিলোঁ মোৰ ভিডিঅ' আপলোড কৰিবলৈ কাৰণে, মোৰ কিয় দেউতা শেষ হৈ গ'ল, হৈ যাব ন? পাছৱৰ্ডটো দি দিবা দেই। পাছৱৰ্ড কাকোৱে দিব, কাকোৱে দিব নেকি? অ কোন কাকো আছে নেকি? আৰে এইটো দেখোন কাকো, আৰে অকলে আহিলা? অঁ কি গ'ল? কাকী গা ধুব গ'ল। হা? গা ধুব গৈছে, গা ধুব গৈছে। আৰে মানে মই ভবা নাছিলো এইটো লগ পাম বুলি। আৰে কি নোকোৱা নোকোৱাকে আহি পাই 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 থাকা? ৰাতিকে আহিলোঁ যে। ৰাতিকে আহিলা? অঁ নকলো আৰু। বাকী খবৰ কোৱা, ভালে আছে বুলি? মই ভিডিঅ' আপলোড কৰিব আহিছিলোঁ, কাকো আৰু পাখি এটা আছে বুলি মানে ভিডিঅ' দেখিছিলোঁ, এতিয়া আহিছে বুলি গম পাইছিলোঁ, কিন্তু ধেমাজিলৈ গৈছিলে বুলি, তাৰপিছত বাহিৰে বাহিৰে গ'লগৈ বুলি ভাবিলোঁ। পূজা চালোঁ কালি, ভাল লাগিলে। কৰিয়ালে চালা? ধেমাজি চালাগে। কি কেইদিনমান থাকিবা নে আকৌ? যামগৈ। এই ইমান গ'লে? অঁ আৰে ভাত চাত ভাত চাত খাই দিবা লাগিব। ভাত খাই দিবা আমাৰ, এই তোমাৰ লগত টাইম নহ'ব এতিয়া। চাহ আমাৰ খাবলৈ টাইম নহ'ব বুলি কৈছে। ধেমাজি ওপৰত ধেমাজি জেলেবি খাই চাও দি, মিঠানে টেঙা শুনি কৈছে টেঙা বোলে মিঠাহে হয় জেলেবি। কেঁচা লগা মেৰা মজাক, মেকআপ নকৰাকে চেহেৰা নেদেখায় কোনোবা কোনোবা বেলেগ মানে। এইটো তো ভণ্টি আজিকালি বেছি লেভেল হৈ গৈছে, লেভেল লেভেল ন ভাই, বেছি লেভেল হৈ গৈছে ন? নাই হোৱা, তাৰ নিচিনা ভাল চলি আছে নেকি? কেৱল আজি আজি দেখোন যাবগৈ যাবগৈ বুলি কৈ আছে। নাযা কথাটো, নাযা নাযা ভাবে কাকু আৰু এই পাখি এইটো আছে নাই, কি ষ্টাইল যা এইটো, কিবা কিবা নেকি বটল লেন্স গজব বেজতি কৰা হৈ গ'ল, এতিয়া কথা বুলিব পাৰা? পাৰো মানে, ৰবা কাম এটা কৰি আছো, সেইটো কাৰণে। কি কাম? এনে কাম নাই আৰু চোৱা, জোনমণি খুদাচোন খুবই দিয়ে না, ৰাতি 5টা 6টা বজাতহে শুইছো। এইকেইদিন মানে যোৱা কালি আহি পাইছে এইকেইদিন বুলি ক'ব ধৰিছে যে চালো দুদিন হৈ গ'ল, আজি লাষ্ট হয়, আজি মিছা কথা নকওঁ, তুমি ধেমাজি গৈছিলে জানো? পূজা চাইছে এটা জেগাত এঘণ্টা ৰখিছো আৰু ধেমাজিত ন, চোৱা নাই ন? চাব চাওঁ, দেখা যাব, পলাবলৈ কাৰণে বিচাৰি যাওক আৰু, গ'লে যাওক মানে ইমান কি ঘৰলৈ পলাবগে আকৌ যাবলে গৈ থাকিবা, যদি নোযোৱা ইভিনিং এটা ফোন কৰি দিবা দেই। অ বাই বাই। A few moments later. দাল আৰু এয়া আলু আমি ভাতকে খাই লওঁ আৰু, তাৰপিছত বাহিৰত মানে ঘৰটো নহ'ব নহয় সেইকাৰণে আৰু, তাৰপিছত আজি যিহেতু নৱমী হয়, আজি সেই দিন
আজি বহুত মানুহ ভিৰ হ'ব বুলি গম পাওঁ। মই ভাবিছোঁ মানে বাইকখনে লৈ যাওঁ, কাৰণ মানে কিয় না গাড়ীখন লৈ যালে মানে প্ৰব্লেম হ'ব আৰু পাম তলতো পাম বুলি আশাই নাই, কাৰণ মানে সেইকাৰণে মোৰ লেঙৰা লেঙৰা হয় মানে খোজকাঢ়িব মন নাই। যোৱা পৰহি মানে বহুত কষ্ট পাইছিলোঁ, সেইকাৰণে মানে মই বাইকখন লৈ যাম বুলি ভাবিছোঁ আৰু এখন মানে ৰেডি হ'বলৈ ক'লোঁ আৰু। তাৰপিছত খাই বৈ ওলাই যাওঁ আৰু, চাই থাকিব ভিডিঅ'। ভাত খালোঁ, খোৱাৰ পিছত মজা কেইটা ৰেডি হৈ ওলাই যাব লৈছোঁ, দেহাও একদম ৰেডি হৈ গৈছে। আজি সান্দ্ৰকে লৈ যাওঁ ন, এয়া চব 492.5 কিলোমিটাৰ হৈ গ'ল। যিহেতু হেঞ্জক মানে চাৰ্ভিচিং কৰিবলৈ হৈছে আৰু বেছিদিন নাই আৰু বেছি দূৰলৈ নেযাওঁ, তো যিহেতু মই ভাবিছোঁ পূজা শেষ হোৱাৰ পাছত মই চাৰ্ভিচিং কৰিম বুলি। কিমান ষ্টাইলত মানে বহিবলৈ কাৰণে অকণ প্ৰব্লেম হয়, সেইকাৰণে মানে কি হয় মেইনলি ষ্টাইলত বহিব কৈছোঁ আৰু ন। এতিয়া ৱাইফক লৈ যাওঁ আৰু ফুৰিবলৈ কাৰণে। দে পৰা কি খবৰ? ভাল লাগিব যিহেতু আজি ভিৰ বাৰ অকণমান কম, ভাবিছিলোঁ আজি বেছি আহিব বুলি, চ' ভিৰ হ'ব পাৰে। এতিয়া সময় হোৱা নাই ন, এতিয়া সময় 6:30 বাজিলে, তো সেইকাৰণে গৈ আমি আৰ্বান কেফেলৈ যাওঁ ন। চ' আৰ্বান কেফেলৈ আহি পালোঁ। এনেই যিহেতু ভেজ মানে ভেজৰ বস্তুৱে মানে বেছি প্ৰিফাৰ কৰিছোঁ আজি, আজি যিহেতু মানে মিক্স ভেজ খাব লাগিছিলে কিন্তু মঙলবাৰ হ'ল, মঙলবাৰে মানে ব্ৰত আছে মোৰ, সেইকাৰণে আৰু মানে একেলগে মানে ডিনাৰ কৰা এনেকৈ হোৱা ৰেষ্টত ধুনীয়াকৈ মানে বহি নাই খোৱা নাই, দেহাই যেনে বহি আছে, দেহাই এতিয়া ফেন মেৰিণ্ডা চেৰিণ্ডা খাই আছে মজাকৈ। লগত মানে পটেটো, হানি পটেটো কি কি বুলি কৈছে জানো আৰু, হানি পটেটো বুলি কৈছে, আপোনাৰ দেখাওঁ অলপ পাছত এইটো খাওঁ আৰু। খাই মইতো ভাত খালোৱে, দোকানত খাই দিম আৰু, এটা ডেট সৰু মৰা ডেট আৰু। ডেট এয়া হ'ল হানি পটেটো নে কি বুলি কয় জানো। খাই বৈ এতিয়া আমি ওলাব লৈছোঁ, মানে মানুহ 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 চাবলৈ জানি আছে, মানুহ চাবলৈ সময় হৈছে 9:30, ভোট লাগিছে কাৰণে মানে ব্ৰাউন কেফে আহি ক'ৰ কফি খাই আছোঁ আৰু খাই আছে ষ্ট্ৰবেৰী ষ্ট্ৰবেৰী চিক। ঘৰলৈ জাষ্ট আহি পালোঁ, যিহেতু আজি আপোনালোকক মই কথা এটা ক'ব বিচাৰিছোঁ, হয়তো আপোনালোকৰো ওপৰতো সেইটো বস্তুটো হৈ আছে, কাৰণ আজি নৱমী, আজি দিনটোৱে আৰু, যিহেতু দুৰ্গা মা যেতিয়া আহে বহুত বেছি ভাল লাগে, আৰু সৰুতেও মানে দুৰ্গা পূজা বুলি ক'লে মানে বন্ধ পাওঁ, তো ষ্টাৰ্টিং আৰু এণ্ড হোৱা সময়ত বহুত বেছি বেয়া লাগে, কাৰণ এতিয়াও মই সেইটো ফিল কৰোঁ। আৰু আপোনালোকে যদি সেইটো বস্তু ফিল কৰে তেনেহ'লে আপোনালোকে জনাই দিব কমেণ্টত, মানে কেতিয়া শেষ হ'ব নালাগে নেকি, কেতিয়া শেষ হ'ব নালাগে বুলি এনেই হ'ব মানে। প্ৰথমবাৰ আমি পূজাত গোটেই 3 দিন ঘূৰিছো, মোৰ কিন্তু বহুত ভাল লাগিলে। তো আজি ভিডিঅ' ইমানতে এণ্ড কৰিব বিচাৰিছোঁ, আজি ভিডিঅ' যদি ভাল পাইছে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব, ইমানে আৰু। গুড নাইট আৰু হেপী নৱমী আৰু হেপী দশমী আপোনালোকক উইচ কৰিব বিচাৰিছোঁ। বাই বাই, গুড নাইট।